ঢকুৱাখনাত শিপাৰ সন্ধানত আহোমৰ তৃতীয়জন সেনাপতি কঞ্চেং বৰপাত্ৰ গোহাঁইৰ পৰিণতি মিলন বৰপাত্ৰ গোহাঁইৰ বংশাৱলী সভাৰ আয়োজন কৰা হয়। ঢকুৱাখনা বৰুৱাটিকা গাঁৱৰ মিলন বৰপাত্ৰ গোহাঁই মৈদাম ক্ষেত্ৰত দেওবাৰে দিনজোৰা কাৰ্যসূচীৰে উদযাপন কৰা হয় এই বংশাৱলী সভা। পুৱা পতাকা উত্তোলন, মৈদাম তৰ্পণ আৰু পৰম্পৰাগত পূজা অৰ্চনাৰে আৰম্ভ হোৱা এই সভাত অসমৰ বিভিন্ন প্ৰান্তৰৰ বহুকেইজন বিশিষ্ট ব্যক্তিয়ে অংশগ্ৰহণ কৰে। মানৰ আক্ৰমণৰ সময়ত কঞ্চেং বৰপাত্ৰ গোহাঁইৰ পৰিণতি মিলন বৰপাত্ৰ গোহাঁয়ে কেনেকৈ দক্ষিণ পাৰৰ পৰা আহি উত্তৰ পাৰত থিতাপি ল'লেহি বা ইয়াত তেওঁলোকৰ বংশটো কেনেদৰে আগবাঢ়িল সেই কথাবোৰ আলোচনা কৰাৰ উদ্দেশ্যেই এই বংশাৱলী সভাৰ আয়োজন কৰা হয়। আমাৰ বংশধৰ পূৰ্বপুৰুষ কঞ্চেং বৰপাত্ৰৰ পৰিণতি আমাৰ মিলন বৰপাত্ৰ গোহাঁইদেৱ শিৱসাগৰ কেন্দুগুৰিৰ পৰা যেতিয়া মানৰ অত্যাচাৰ হৈছিল তেতিয়া তাৰ পৰা পলাই আহি আমাৰ মিলনকুৰ বুলি এডোখৰ জেগাত আশ্ৰয় লৈছিল। এতিয়া সেই জেগাডোখৰ আমাৰ এই ককাৰ নামেৰেই আজিও মিলনকুৰ হিচাপে জনাজাত হৈ আছে। আৰু সেই ককাৰ আমাৰ এতিয়া বংশধৰসকলে আমি আমাৰ বংশালীখন নোপোৱাৰ কাৰণে আমি নিজকে আমি যে কোন বংশধৰ আমাৰ বহু আমাৰ ভাই বন্ধুৱে তাৰমানে পাহৰি গৈছিলে। কিন্তু এতিয়া আমি বংশালীখন পোৱাৰ পাছত আমাৰ মাজৰ পৰা চেদেলিবেলি হৈ যোৱা আজি তিনিচুকীয়া, ডিৰা, কচুজান, আমাৰ বিৰপুৰীয়া, নাহৰকট, আমাৰ বিৰপুৰীয়াৰ পৰা আদি কৰি এফালে নাওবৈচা, লালুক বহুতত এতিয়াও সিঁচৰিত হৈছে। আমাৰ বংশালীখন ওলোৱাৰ লগে লগে তেওঁলোকো তাত সজাগ হৈ পৰিছে, কাৰণ তেওঁলোকে নিজৰ বংশাৱলীত যেতিয়া নাম অন্তৰ্ভুক্ত হ'ব নিজকে যে আহোম, আমি যে আহোমৰ পৰা যে আমি হেৰাই গৈছিলোঁ, আমাৰ কঞ্চেঙৰ বংশধৰৰ পৰা যে আমি হেৰাই গৈছিলোঁ, অন্য জাতিৰ লগত তেওঁলোক মিলিত হৈ গৈছিলে। কাৰণ কিছু লোক মানে ধৰ্মীয় দৃষ্টিকোণৰ পৰা, যিটো মানে ধৰ্মীয় দৃষ্টিকোণত বহুতে এই অনিৰ্ধ ধৰ্মত শৰণ ল'লে মানে যে মতক হয়, তেনেকুৱা মানুহৰ লগত লিংক কৰি কিছুমান মানুহৰ পৰচনা তেওঁলোকে সেই ফাললৈ ঢাল লৈছিলে। কিন্তু বৰ্তমান তেওঁলোকে আমাৰ বংশালী পোৱাৰ লগে লগে পুনৰ সেই তেওঁলোকৰ সেই দিশটো আঁতৰি তাৰ পৰা এতিয়া ভালৰি কাটৰি আহি আমাৰ মাজত এতিয়া জপতিয়াই আমাৰ লগত এতিয়া সহযোগ কৰিছে, আমাক সহায় সহযোগ মানে আৰ্থিকভাৱে। এই সভাক কেন্দ্ৰ কৰি ঢকুৱাখনাৰ বৰুৱাটিকা গাঁৱত পুৱাৰে পৰাই দেখিবলৈ পোৱা যায় ব্যাপক উৎসাহ উদ্দীপনা। গাঁৱৰ জীয়াৰী বোৱাৰীহঁতে একেলগ হৈ অসমৰ বিভিন্ন প্ৰান্তৰ পৰা অহা জ্ঞাতি কুটুম্বক সাদৰেৰে আদৰণি জনায়। আনন্দ ফূৰ্তিৰ মাজেদি বিহু নাম আৰু টাই আহোমৰ পৰম্পৰাগত গীত নৃত্যৰে সুস্বাদু খাদ্য সম্ভাৰেৰে জীপাল হৈ পৰে সভাথলী। ঢকুৱাখনাৰ পৰা ঘনকান্ত দলে ৰিপোৰ্ট, দ্য নিউজ প্লাছ।